এতিয়া পূজাৰ কৰাৰ কাৰণে এই ফল মূল লৈ আছো, প্ৰসাদ আৰু লগতে ফিতা কিবা কিবি আৰু আহি পালোঁ। এতিয়া আমি গেট এণ্ট্ৰি কৰিম, গেট দেওপানী দুৰ্গা মন্দিৰ। আমাৰতো চেণ্ডেলো নাই, সেইখিনি ডাইৰেক্ট সোমাই গ'লে হ'ল আৰু। সেইটো ফিচাৰী মাছ ডাঙৰ ডাঙৰ থাকে তাতে, মাগুৰ মাছ। মন্দিৰত সোমোৱাৰ আগতে ভৰিটো ধুই লওঁ, ধৰিব লাগিব। ইয়াতে বহুত মানুহ চবেই আহিছে, দেৱঘৰ জেন্টছ লাইনত গৈ আছোঁ, লেডিজ লাইন। টিলিঙা বজাই বজাই লাহে লাহে আগবাঢ়ি আছে, মানুহো আছে, অলপ স্মুথ হ'ব, লাহে লাহে গৈ থাকিব লাগিব আৰু। ডাঙৰ ডাঙৰ মাছ চাব যাম, মাছ মাছ আছে বুলি শুনিছোঁ, এইটো খুব ফিচাৰী। ফিচাৰীত গৈ আছোঁ, মাছটো চাম, মাছ ওলাই নে নোলায়। মাছ ওলা নাই, কিবা এটা আনিব লাগে একচুৱেলি, দিব লাগে, তেতিয়াহে ওলায়। আমাৰ এই দাদা এজনে মুড়ি দি আছে, চাওঁ মাছ আহে নে নাহে। মাছ আহিবনে নাই, ওলা নাই। খোৱা বস্তু দিব লাগে তেতিয়াহে, আৰু এইখিনি ঠাণ্ডা জেগা পৰি গ'লে অলপ এইটো ছাইডত হ'ব লাগে। ছাই জেগাত মাছ ওলোৱা নাই, তো চাওঁ ৰ'দত ওলাই নে নোলায়। ইয়াতো মুড়ি দিয়া গৈছে, চাওঁচোন আহে নাই। নোলাই দেখোন, এটা ওলা নাই। ইহঁতৰ কিবা টাইম টেবুল আছে নেকি মাছ ওলোৱাৰ? মাছটো নোলাই নেকি আৰু, গৈ থকাই ভাল হ'ব, সময়ো ইমান নাই, দেৰি হৈছে, যাব লাগে। টাটা বাই বাই। আমি গৈ আছো ঘৰত, যাম, আমাৰ দৰ্শন হৈ গ'ল, এক্সিট হৈ যাম। এতিয়া ওলাই গৈ আছো গেটৰ পৰা, মই দেহতে আহি আছে, ছাগলীয়ে খানা খাব আহিছে।
কোনে গেটতে আছে বুলি কৈ দে।